আপোনাৰ আজি তিনি বছৰ দিন এই আপোনালোকে দেখিবলৈ পাইছে এই গাঁতটো আজি তিনি বছৰ দিন এনেকৈ খান্দিয়ে পেলাই থৈছে গাঁতটো কোনো কাম নকৰে মানে আপোনাৰ কোনো মেইনটেনেঞ্চ নাই তেখেতসকলৰ এতিয়া আপুনি দেখিবলৈ পাইছে পানী দুদিনমানৰ পিছত মহৰ পৰা ৰাহৰ পৰা আৰম্ভ কৰি গোটেইখিনি আপোনাৰ বেমাৰৰ গোটেই বীজাণু ইয়াত আপোনাৰ গোট খায় আৰু লগতে আপুনি দেখিবলৈ পাইছে দলং দি পেলাই আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ তেনেদৰে চলি আছে ইমানেই ক্ষতিগ্ৰস্ত হৈছে ব্যৱসায়ীসকলৰ লগতে আমাৰ সৰ্বসাধাৰণৰ ৰাইজ সেইটো আপোনালোকক মানে আমি ক'বলৈও ধৰি লওক মানে এতিয়া বাট নোহোৱালেখীয়া হৈছে আমি কৈয়ে আছোঁ আজি বাৰম্বাৰ আজি কিমান দিনৰ পৰা আমি এই কথাখিনিকে কৈয়ে আছোঁ কিন্তু আজিলৈকে এই কথাবোৰ আমাক কোনো গুৰুত্বই দিয়া নাই আজি এইডোখৰ এই অঞ্চলৰ যদি বাৰিষা কালত বেমাৰী এজনৰ কাৰোবাৰ যদি গা বেয়া হয় বা বয়োজ্যেষ্ঠ মানুহ আছে কেনেবাকৈ যদি গা বেয়া হয় তেখেতসকলক এম্বুলেঞ্চখন আহিবলৈ অন্ততঃ আপোনাৰ চিন্তা কৰিবলগীয়া বিষয় হৈ যায় এম্বুলেঞ্চখনত উঠাবলগীয়া আৰু সৰ্বসাধাৰণৰ ইমানেই আমাৰ অসুবিধা হৈছে ইমানেই আমাৰ অসুবিধা সৃষ্টি কৰিছে ফ'ৰলেণ্ডে এই ঐতিহাসিক গৌৰীসাগৰ আহোম ৰাজত্বৰ 600 বছৰীয়া সোণালী ইতিহাসৰ অন্যতম সাক্ষী গৌৰীসাগৰ এই গৌৰীসাগৰ অঞ্চলটো আজি ডঙৰ অঞ্চললৈ লাহে লাহে ক্ৰমান্বয়ে গতি কৰিছে এই ক্ৰমান্বয়ে গতি কৰি থকা এই নগৰখনক ইমান মাহীয়া দৃষ্টিৰে কি কিহৰ কাৰণে চাইছে ইয়াৰ এটা ৰহস্য আৱৰ্তৰ বিষয়ে আমি সৰ্বসাধাৰণ ৰাইজ তথা এজন ক্ষুদ্ৰ ব্যৱসায়ী হিচাপে আমি আহ্বান জনাব বিচাৰিছোঁ যাতে এই গৌৰীসাগৰৰ যিখিনি লেহেমীয়া গতি কাম ক্ষিপ্ৰতাৰে এই লেহেমীয়া গোটেই কামখিনি কৰি যাতে আমাৰ জনসাধাৰণৰ লগতে সৰ্বসাধাৰণ আমাৰ ৰাইজ তথা ব্যৱসায়ীসকলক উপকৃত কৰিব বুলি আপোনালোকৰ জৰিয়তে আমি আহ্বান জনাইছোঁ বাৰিষা আপুনি মানে ইমানেই পানী পানী পূৰা পানী হৈ যায় বোকাময় এটা পৰিৱেশ দুৰ্গন্ধময় পৰিৱেশ আপোনাৰ মানে ক'বলৈও আপোনাৰ ভাষা নাই মানে ইমানেই এটা বেয়া পৰিস্থিতি এটা হয় গৌৰীসাগৰ গোটেই এই অঞ্চলটোৰ মাজমজিয়া গৌৰীসাগৰ এই অঞ্চলটো মানে এনেকুৱাই আপোনাৰ এটা পৰিৱেশৰ সৃষ্টি হয় কদৰ্যময় এটা পৰিৱেশ মানে এইখন এখন ঐতিহাসিক জেগা বুলি ঠাই বুলি ক'বলৈ আমাৰ লাজ লাগে মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমাৰ এটাই আহ্বান যাতে তেখেতসকলে তেখেতে আমাৰ এই যিটো মানে ৰাষ্ট্ৰীয় ঘাইপথ ফ'ৰ লেনলৈ যিহেতু 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো উন্নীত কৰিছে এই কামখিনি অতি ক্ষিপ্ৰতাৰে তেখেতে যাতে নিৰ্দেশ দিয়ে বিভাগীয় কৰ্তৃপক্ষক যাতে অতি ক্ষিপ্ৰতাৰে এই কামখিনি কৰি যাতে আমাৰ সৰ্বসাধাৰণ ৰাইজ তথা আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলক তেখেতে উপকৃত কৰিব বুলি আমি আশা ৰাখিছোঁ।